আপোনালোকে চাবলৈ আৰম্ভ কৰিছোঁ ইউটিউব চেনেল জোনাক ষ্টাডি ইনফো। আৰু আজি পুৱাৰ প্ৰথমটো খবৰ দিবলৈ লৈছোঁ। আৰু প্ৰথমটো খবৰ হ'ল মন্দিৰ ভাঙি নিৰ্মাণ কৰি মছজিদ, আৰু এইদৰে অযোধ্যাৰ ভূমিপূজনৰ পিছতে মুছলমান নেতাৰ আপত্তিজনক মন্তব্য। ৰাম মন্দিৰ ভূমিপূজনৰ পিছতে ইটোৰ পিছত সেইটো আপত্তিজনক মন্তব্য কৰিছে একাংশই। এবাৰ অল ইণ্ডিয়া ইমাম এছ'চিয়েশ্যনৰ অধ্যক্ষ কৰে এক বিস্ফোৰক মন্তব্য। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰা ভূমিপূজন আৰু শিলান্যাসৰ পিছত সংস্থাৰ অধ্যক্ষ মহম্মদ ছাজিদ ৰাছিদিয়ে মন্দিৰ ভাঙি পেলোৱাৰ ধমক দিয়ে। আৰু ৰাছিদিয়ে কয় যে ৰাম মন্দিৰ ধ্বংস কৰি মছজিদ নিৰ্মাণ কৰা হ'ব। আৰু তেওঁ কয় যে বিবাদিত ভূমিত মন্দিৰ নাছিলেই, তাত বাবৰি মছজিদ আছিল আৰু সেই ঠাইতে থাকিব। এনেক নেতাজনে কয় যে ইছলামে কয় এটা মছজিদ থকা ঠাইত সদায় মছজিদে থাকিব, তাৰ ঠাইত অন্য কিবা নিৰ্মাণ কৰিলে ভাঙি পেলোৱা হ'ব পাৰে। আমাৰ কথা হ'ল য'ত মছজিদ আছিল সেই ঠাইত মছজিদে থাকিব। ইফালে ভূমিপূজনৰ দিনাই আছাউদ্দিন ৱেছিয়ে টুইটাৰত লিখিছিল যে বাবৰি মছজিদ আছিল, আছে আৰু থাকিব ইনশাল্লাহ। আৰু হেচটেগ কৰি বাবৰি মছজিদ জিন্দা হে লিখি শ্বেয়াৰ কৰে এই বিশেষ বস্তু। পুৱাৰ দ্বিতীয়টো খবৰ, যোৰহাট মাজুলী বৰ্ষীৰ বাবে আহিলে ভাল খবৰ। চলিত বছৰতে আৰম্ভ হ'ব যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য। অক্টোবৰ নৱেম্বৰ মাহৰ পৰা দলং নিৰ্মাণৰ প্ৰাৰম্ভিক কাম আৰম্ভ হোৱাৰ কথা। উল্লেখ্য যে নিমাতি কমলাবাৰী ঘাট সংযোগ নকৰে এই দলঙে। মাজুলী দক্ষিণপাত আৰু যোৰহাটৰ হাতীখাল সংযোগ কৰি নিৰ্মাণ কৰা হ'ব এই দলং। আৰু দলংখনৰ দৈৰ্ঘ্য হ'ব 6.75 কিলোমিটাৰ। এই দলং হোৱাৰ পিছতো চলি থাকিব নিমাতি কমলাবাৰী ফেৰী সেৱা। দলংখন সংযোগী মাজুলী আৰু যোৰহাট পথৰ দৈৰ্ঘ্য হ'ব 23.5 কিলোমিটাৰ। দলং আৰু পথ ধৰি সমগ্ৰ প্ৰকল্পটোত ব্যয় হ'ব 2442 কোটি টকা। আৰু দলংখনৰ নিৰ্মাণৰ বাবে ক্ষতিৰ সন্মুখীন হ'বলগা অঞ্চলসমূহৰ লোকসকলৰ পৰা ইতিমধ্যে মতামত গ্ৰহণ কৰা হৈছে। আৰু ইফালে দলঙৰ নিৰ্মাণ কাৰ্যৰ বাবে ভূমি অধিগ্ৰহণৰ কামো আৰম্ভ হৈছে বুলি কয়। বিগত প্ৰায় 3 বছৰ ধৰি উপগ্ৰহৰ সহায়ত কৰা অধ্যয়নৰ অন্তত নিশ্চিত কৰা হৈছে যে দলংখন নিৰ্মাণ কৰিবলগীয়া দক্ষিণপাত অঞ্চলৰ অংশত বিগত প্ৰায় 35 বছৰ ধৰি খহনীয়া হোৱা নাই আৰু তাৰ মাটি ক্ষতি হোৱা নাই। পুনৰ সাৱধান হওক নিবনুৱাসকল, চাকৰিৰ বাবে নথি পত্ৰ বিচাৰি আপোনালৈ আহিব পাৰে মেছেজ। দেশৰ সৰ্ববৃহৎ বিত্তীয় প্ৰতিষ্ঠান ষ্টেট বেংকে এক বিশেষ সতৰ্কবাণী জাৰি কৰিছে। বিগত কেইটামান দিনৰ পৰা বিভিন্ন ৱেবছাইটত SBI চাকৰি ওলাইছে, ওলোৱা বিজ্ঞাপনত ভুল নাযাবলৈ সতৰ্ক কৰি দিছে প্ৰতিষ্ঠানটোৱে। SBI নামত ৱেবছাইট নিৰ্মাণ কৰি ফৰ্ম ফিল আপত যোৱা মেছেজৰ পৰা সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে প্ৰতিষ্ঠানটোৱে। যোৱা কিছুদিনৰ পূৰ্বে SBI ছিনিয়ৰ এক্সিকিউটিভ পদ খালী হৈ আছিল আৰু সেই পদকেইটাত ইচ্ছুক প্ৰাৰ্থীসকলক লৈ দুষ্ট চক্ৰই শেষতীয়াকৈ বিভিন্ন প্ৰাৰ্থীৰ পৰা ব্যক্তিগত নথি পত্ৰ বিচৰা কাৰ্যৰ পাছতেই এই সতৰ্কবাণী জাৰি কৰিছে SBI। আৰু SBI স্পষ্ট কৰি দিয়ে যে চাকৰি সন্দৰ্ভত তেওঁলোকে সকলো তথ্য কেৱল www.sbi.co.in/careers আৰু bank.sbi/careers পাব। অন্যথা অন্য দিশৰ পৰা অৰ্থাৎ অন্য ৱেবছাইটৰ পৰা অহা সকলো খবৰ এভইড কৰিবলৈ জনাইছে। জম্মু কাশ্মীৰ লাডাখক নিজৰ বুলি দাবী কৰি পাকিস্তানে প্ৰকাশ কৰিলে নতুন মানচিত্ৰ। যুদ্ধত বাৰে বাৰে পৰাস্ত হৈও শিক্ষা নহ'ল পাকিস্তানৰ। কাশ্মীৰ দখল কৰাটো এতিয়া পাকিস্তানৰ বাবে অলিক সপোন, আৰু এই কথা ভালদৰে বুজি পায় পাকিস্তানে। কিন্তু আত্মসন্তুষ্টিৰ বাবে পাকিস্তানে কৰিলে আন এক কাম। শেষতীয়াকৈ পাকিস্তানে প্ৰকাশ কৰি উলিয়াইছে এখন ৰাজনৈতিক মানচিত্ৰ, আৰু দেশখনত এই ৰাজনৈতিক মানচিত্ৰখনক পাকিস্তানে অন্তৰ্ভুক্ত কৰি লৈছে ভাৰতৰ জম্মু কাশ্মীৰ আৰু লাডাখৰ এটা অংশ। ইমৰান খানৰ চৰকাৰৰ কেবিনেটৰ অনুমোদন জনাইছে এই মেপখনক। আৰু অতি হাস্যকৰ কথা যে জুনাগাছ, মানাবাদাৰ আৰু শ্ৰীগিক বন্দৰকেইটা পাকিস্তানে নিজৰ বুলি দাবী কৰিছে এই মেপখনত। আৰু লক্ষণীয় কথা যে জম্মু কাশ্মীৰৰ পৰা কেন্দ্ৰীয় চৰকাৰে সংবিধানৰ 370 ধাৰা বিলুপ্ত কৰা এবছৰ হৈছিল 5 আগষ্টত, আৰু সেই দিনটোতে পাকিস্তানৰ চৰকাৰে এই ৰাজনৈতিক মেপক অনুমোদন জনায়। অৱশ্যে ভাৰতে এই ক্ষেত্ৰত লৰামৰ্তীয়া কাৰ্যক লৈ কোনো প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই। 3 ছেপ্টেম্বৰত অভিৰুচি ক্ৰীড়া দিৱসলৈ আহিল বাধা। কোভিড-19 বাবে অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ 3 ছেপ্টেম্বৰ জন্মদিনটো অভিৰুচি ক্ৰীড়া দিৱসৰ মূল কাৰ্যসূচী সমূহীয়া দল বাতিল কৰা হয়। অসমৰ ক্ৰীড়া ক্ষেত্ৰৰ অগ্ৰণী অনুষ্ঠান অভিৰুচিৰ গোষ্ঠীৰ উদ্যোগত 1983 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা চলি অহা অভিৰুচি ক্ৰীড়া দিৱস এইবাৰ 37 সংখ্যকৰ কাৰ্যসূচী বাতিলৰ সিদ্ধান্ত লৈছে। আৰু এইবাৰ 3 ছেপ্টেম্বৰ দিনটোত অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ বাবে সেইদিনা তেখেতৰ নামত এটা কেক কাটিব আয়োজক গোষ্ঠীয়ে।
আর এই কথা নিউজ এইটিনক জানালে অভিজিৎ গোষ্ঠীর সত্তাধিকারী বিশিষ্ট ক্রীড়া সাংবাদিক বলেন্দ্র মোহন চক্রবর্তী। আর বলেন্দ্র মোহন চক্রবর্তীর লগতে জানায় যে করোনা ভাইরাসের পিছত পরিস্থিতি স্বাভাবিক হলে প্রতি বছরে চলি অহা অভিজিৎ ক্রীড়া দিবসের আন্তঃশিক্ষানুষ্ঠান কুইজ আর নৃত্য প্রতিযোগিতাসমূহ অনুষ্ঠিত হব। সুরা বিপণীক লো মহানগর জেলা প্রশাসনের নতুন নির্দেশনা জারি। অর্থাৎ শুক্রবার মহানগর খুলব পড়ব সকল সুরার বিপণী। আবকারী বিভাগের সঙ্গে হওয়া আলোচনা মর্মে কামরূপ মহানগর জেলা প্রশাসনে ঘোষণা করলে এই কথা। আর পুয়া 10 বজার বিয়লি 5 বজালে খুলব পড়ব সুরার বিপণী। ইফালে মানি চলবল সামাজিক দূরত্ব আর সরকারি আন আন নীতি নির্দেশনা।